নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম লখিমী পূজাত কেতিয়াও ব্যৱহাৰ নকৰিব এই পাঁচবিধ বস্তু নহ'লে মা ৰ হৈ যাব পাৰে সেয়েহে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক আমি প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল এই লক্ষ্মী পূজাৰ দিনটিত সকলোৱে সুখ শান্তি সমৃদ্ধি তথা ধন সম্পত্তি লাভৰ বাবে পূজা আৰু অৰ্চনা কৰে কিন্তু বন্ধুসকল যদিহে আপুনি ধনৰ দেৱী মা লক্ষ্মীক কৃপা লাভ কৰিবলৈ বিচাৰে তেন্তে লক্ষ্মী পূজাৰ দিনটিত মা লক্ষ্মীৰ পূজাৰ সময়ত এনে ভুল কেতিয়াও নকৰিব মা লক্ষ্মী অসন্তুষ্ট হ'ব ফলত তেওঁ কৃপা পোৱাৰ পৰা বঞ্চিত হ'ব পাৰে গতিকে জানো আহক এই লক্ষ্মী পূজাৰ দিনটিত কি ভুল কৰা একেবাৰে উচিত নহয় বন্ধুসকল এক নম্বৰতে হ'ল লক্ষ্মীদেৱীৰ পূজাত কেতিয়াও কাহৰ ঘণ্টি ব্যৱহাৰ নকৰিব কাৰণ উচ্চাসিত শব্দত মা লক্ষ্মী বিৰক্ত হয় গতিকে এই দিনটিত লক্ষ্মী মাক কেতিয়াও বিৰক্ত নকৰিব দুই নম্বৰতে হ'ল ভুলতো লক্ষ্মী দেৱীৰ পূজাত ভোগ বা অন্য কোনো বস্তুতে তুলসী পাত ব্যৱহাৰ নকৰিব কাৰণ দেৱীৰ তুলসী হ'ল মা লক্ষ্মীৰ সতিনী তিনি নম্বৰতে হ'ল লক্ষ্মী পূজাত লোহাৰ বাচন বৰ্তন ব্যৱহাৰ নকৰিব কাৰণ লোহাৰ বাচন কেৱল অলক্ষী পূজাতহে ব্যৱহাৰ কৰা হয় চাৰি নম্বৰতে হ'ল লক্ষ্মী পূজাত বগা বা কলা ৰঙৰ বস্তুৰ ওপৰত মাৰ ফটো বা পুথি নাৰাখিব ৰঙা হালধীয়া বা অন্য কোনো ৰঙীন কাপোৰত ব্যৱহাৰ কৰিব পাৰে পাঁচ নম্বৰতে হ'ল এই লক্ষ্মী পূৰ্ণিমাৰ দিনটিত আশে পাশে কাৰোবাক যদি প্ৰসাদ বিতৰণ কৰে তেনে চেষ্টা কৰিব আপোনাৰ ঘৰৰ কোনো বাচন বৰ্তন যাতে সেই দিনটিত আপোনাৰ আনৰ ঘৰত কেতিয়াও নিদিয়ে এনে কৰিলে মা লক্ষ্মী ৰুস্থ হৈ যাব পাৰে লগতে এই দিনটিত পূজাৰ সময়ত ঘীৰ প্ৰদ্বীপ জ্বলাব বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ